বৰক্ষেত্ৰত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে বাল্য বিবাহৰ ঘটনা। মোকালমুৱা খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ মহকুমা স্বাস্থ্য বিষয়াৰ উদ্বেগজনক এক তথ্য। অঞ্চলটোৰ বিগত বছৰটোত 472 গৰাকী গৰ্ভৱতী মহিলা, 18 বছৰৰ তলৰ 13% গৰ্ভৱতী মহিলাই কিশোৰী আৰু মহকুমা স্বাস্থ্য বিষয়া ডাক্তৰ প্ৰদীপ চন্দ্ৰ দাসে সদৰি কৰিছে এই তথ্যটো। বাল্য বিবাহৰ বাবে কম বয়সতে গৰ্ভৱতী হ'বলগীয়া হৈছে বহু কিশোৰী। আৰ্থিক দীনতা, অভিভাৱকৰ শিক্ষাৰ অভাৱৰ বাবে বাল্য বিবাহৰ ঘটনা বৃদ্ধি পাবলৈ ধৰিছে। অভিভাৱকসকলক সচেতন হোৱাৰ আহ্বান মহকুমাৰ স্বাস্থ্য বিষয়াগৰাকীৰ। ইয়াৰ মূল কাৰণটোৱেই সাধাৰণতে বাল্য বিবাহ, কাৰণ আমাৰ যদি 13% প্ৰেগনেঞ্চি টিনেজ প্ৰেগনেঞ্চি হয়, গতিকে 13% আমাৰ হাই ৰিস্ক প্ৰেগনেঞ্চি, মানে বেছি প্ৰেগনে মানে 13% প্ৰেগনেঞ্চিয়েই প্ৰসূতিয়েই বিভিন্ন ধৰণৰ অসুবিধাত ভুগিব পাৰে। এইটো সাধাৰণতে হৈছে যিখিনি অশিক্ষিত আৰু আৰ্থিকভাৱে দুৰ্বল মাক দেউতাক, সিহঁতে নিজৰ ল'ৰা ছোৱালীক বিয়াখন পাতি দি দায়িত্ব সামৰিব খোজে। বিগত বৰ্ষত 2022 চনত আমাৰ স্বাস্থ্য বিভাগৰ সমীক্ষা মতে আমাৰ এতিয়া প্ৰেগনেঞ্চি হৈ আছে আমাৰ 472, 18 বছৰৰ তলৰ আমাৰ প্ৰেগনেঞ্চি 472, আৰু গোটেই মহকুমাটোৰ আমাৰ পাৰ্চেণ্টেজ হিচাপত 13% আমাৰ টিনেজ প্ৰেগনেঞ্চি, তাৰমানে 18 বছৰৰ তলৰ প্ৰেগনেঞ্চি হয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।